এই সাইনবোর্ড থকা কুঠুৰি নামটো কুঠুৰি হৈ আছে, হাতটো উঠাই দিও। এই কুঠুৰি শব্দটো এটো কুঠুৰি হৈ কুঠুৰি হ'ব লাগে, কুঠুৰি হৈ আছে আসলে জেগাডোখৰ নাম কুঠুৰি, কিন্তু কুঠুৰি আছে এর শুধৰ কৰি নিদিবলৈ মই চৰকাৰক অনুৰোধ জনালোঁ। অসম চৰকাৰৰ টুৰিজিম ডিপাৰ্টমেণ্টৰ পৰ্যটন বিভাগৰ অসম টুৰিজিম ডিপাৰ্টমেণ্টে এই চাইনবোৰ্ডখন শুদ্ধ কৰক। অসম চৰকাৰৰ টুৰিজিম ডিপাৰ্টমেণ্টক আমি অনুৰোধ জনাওঁ যে তেখেতসকলৰ যি হডিং আছে সব এই কুতৰি হৈ আছে, ইয়াক কুঠৰি হ'ব লাগে, তাক শুদ্ধ কৰক। অসমীয়াত লিখাৰ ব্যৱস্থা কৰক, পাৰিলে অসমীয়াত লিখাৰ ব্যৱস্থা কৰক। যদি অসমীয়াত যদি ইংৰাজী ভুল হয় তেতিয়াহ'লে অসমীয়াত লিখাৰ কৰিলেও আমি ভাল পাওঁ। অনুৰোধ জনাওঁ যে এই কুঠৰি শব্দটো যে শুদ্ধ কৰে আৰু পাৰিলে অসমীয়াত লিখক। শব্দ হৈছে ভাষাৰ সৃষ্টি, শব্দই যদি ভুল হয় তেতিয়াহ'লেতো ভাষা আমাৰ এনেও খেলিমেলি হৈ আছে। ঠিক আমাৰ এই সৰু সৰু ভুলৰ কাৰণে আজি আমি অসমীয়াত আজি অসমৰ ভাষা কি হ'বলৈ গৈছে সেইটো আপোনালোকে অসমৰ ৰাইজে জানে, কাৰণ তাৰ সেই ক্ষেত্ৰত চৰকাৰে কিছু কিছু ক্ষেত্ৰত মানে সচেতনতা অৱলম্বন কৰিব লাগে বুলি মই দাবী কৰোঁ। মোৰ ক'বলগীয়া ইমানেই আছে।